নমস্কার মোৰ ছাত্রছাত্রী ছাত্ৰীসকল যা ক্লাস আমি ক্লাস সিক্সর ম্যাথমেটিক্সর চ্যাপ্টার ওয়ানর পেজ নম্বর টু আর পেজ নাম্বার থ্রীত থাক অঙ্কব সমাধান আজিৰ ক্লাস আমি পেজ নাম্বার ফোর আর পেজ নম্বর ফাইভত থাকা অঙ্কব সমাধান কৰিম এটা পেজ নম্বর ফোর চা ট্রাই ডিস অর্থাৎ চেষ্টা করব নাম্বার ওয়ানত দিয়ে আছে রাইট দ্য ফলোয়িং নাম্বার্স ইন এক্সপান্ডেড ফর্ম অর্থাৎ তলর সংখ্যাকেইটা বিস্তৃত ৰূপত লিখিব দিছে ইয়াৰে এটা আমাক কৰি দিয়া আছে আৰু বাকী দুটা আমি কৰিব লাগে ইয়াত চোৱা প্ৰথমটো চোৱা ইয়াত ফ'ৰ লাখ ফিফটি চেভেন থাউজেণ্ড ছিক্স হাণ্ড্ৰেড টুৱেণ্টি এইট ইয়াক এক্সপেণ্ড কৰিছে চোৱা ইয়াত ফ'ৰটোৰ স্থানটো চোৱা ফ'ৰটো আছে ওৱান টেন হাণ্ড্ৰেড থাউজেণ্ড টেন থাউজেণ্ড লাখ ফ'ৰৰ স্থানটো আছে লাখত ছ' ফ'ৰৰ সৈতে ওৱান লাখ এটা পূৰণ কৰিছে প্লাছ আৰু ইয়াত ফাইভৰ স্থানটো চোৱা ফাইভৰ ঘৰতটো আছে টেন থাউজেণ্ডৰ ঘৰত ছ' ফাইভৰ সৈতে টেন থাউজেণ্ড এটা পূরণ কৰিছে আক সেভেন টু আছে থাউজেন্ডর ঘর সো সেভেনের সুতরাং ওয়ান থাউজেন্ড এটা পূৰণ কৰিছে আর সিক্স আছে ঘৰত ঘর সো সিক্সর সান্ড্রেড এটা পূৰণ কৰিছে টু টু টেন ঘৰত আছে সো টুর সেন এটা পূৰণ কৰিছে আৰু এইট টু ওয়ানের ঘৰত সো এইটিন কৰিছে এইদৰে আমি বাকি দুটাও কৰিম ইয়াত চা ইয়াত ফাইভ টু আমার লাখৰ আছে ইয়া ওয়ান টেন টেন লাখ সো আমি প্ৰথমতে ফাইভ ইন্টু 1 লাখ করবো ফাইভের ওয়ান লাখ এটা পূরণ করব ওয়ান লাখ এটা পূরণ করে দিয়া এতিয়া প্লাস ফোর ফোর টু আছে টেন থাউজেন্ডর ঘর টেন এটা পূরণ করব ইন্টু টেন থাউজেন্ড প্লাস এইটু চা থাউজেন্ডর ঘর আছে সো এইট লাগিব প্লাছ ইয়াত থ্ৰী টু চোৱা হাণ্ড্ৰেডৰ ঘৰত আছে চ' থ্ৰী ইণ্টু হাণ্ড্ৰেড কৰিব লাগিব প্লাছ নাইন টু আছে টেনৰ ঘৰত চ' নাইন ইন্টু টেন হ'ব প্লাছ থ্ৰী টু আছে ওৱানৰ ঘৰত চ' থ্ৰী ইণ্টু ওৱান হ'ব চ' এইখিনি হ'ব ইয়াৰ এক্সপেণ্ডেড ফোন এতিয়া নেক্সট এইটো চোৱা থ্ৰী টু চোৱা থ্ৰী টু আছে টেন লাখৰ ঘৰত ইয়াত হিচাপ কৰা ওৱান টেন হাণ্ড্ৰেড থ্ৰী টু টেন লাখৰ ঘৰত আছে চ' থ্ৰীৰ সৈতে টেন লাখ এটা পূৰণ কৰিব লাগিব চ' থ্ৰী ইণ্টু টেন লাখ ইয়াত টেন লাখ প্লাছ টেন লাখ আৰু ছেভেন টু লাখৰ ঘৰত আছে চ' ছেভেন ইন টু ওৱান লাখ

প্লাছ ছিক্সটো আছে ওৱান ছিক্সটি সো চ এইখিনি হব ইয়াৰ বিস্তৃতৰূপ নেক্সট কুৱেশ্বন নাম্বাৰ টুত প্ৰশ্নত কি কৈছে যে ৰাইট দ্য ফলোয়িং নাম্বাৰ্চ ইন ইণ্ডিয়ান চিষ্টেম অৱ নিউমাৰেশ্যন তলৰ সংখ্যা ভাৰতীয় পদ্ধতি মতে লিখিব দিছে ইয়াত ইয়া ইয়াত এটা কৰি দিয়া আছে ইয়াত চেভেণ্টি টু দিয়া আছে ইয়ার 7 টু কি আছে 7 টু টেন লাখৰ ঘৰত আছে সেন টেন লাখৰ সেভেন হয়েছে টু আছে লাখৰ ঘৰত আর আছে টেন থাউজেন্ডর ঘৰত ফোর আছে ফাইভ টু ঘৰত আছে সিক্স টু টেন ঘৰত আৰু জিরো টু সো এদরে আমি বাকি দুটা বহাব টু লাখ থার্টি ওয়ান থাউজেন্ড থ্রি হান্ড্রেড ফিফটিন সো ইয়াত সিক্স কি আছে সিক্স টু লাখৰ ঘৰত আছে সো টেন লাখৰ ঘৰত সিক্স বহিব টু লাখৰ ঘৰত বহিব থ্ৰী টু বহিব টেন থাউজেণ্ডৰ ঘৰত ওৱান টু বহিব থাউজেনৰ ঘৰত থ্ৰী টু হাণ্ড্ৰেডৰ ঘৰত আৰু ওৱান টু বহিব টেনৰ ঘৰত ফাইভ টু বহিব ওৱানৰ ঘৰত এইটি ছিক্স লাখ ফৰ্টি ফাইভ থাউজেণ্ড টু হাণ্ড্ৰেড থাৰ্টি ফ'ৰ আছে ইয়াতো এইট টু কি আছে টেন লাখৰ ঘৰত আছে ছ' এইট টু টেন লাখৰ ঘৰত বহিব ছিক্স টু লাখৰ ঘৰত বহিব আৰু ফ'ৰ টু বহিব টেন থাউজেণ্ডৰ ঘৰত ফাইভ টু বহিব থাউজেনৰ ঘৰত টু টু হাণ্ড্ৰেডৰ ঘৰত থ্ৰী টু বহিব টেনৰ ঘৰত আৰু ফ'ৰ টু বহিব ওৱানৰ ঘৰত নেক্সট আহা কুৱেশ্যন নাম্বাৰ থ্ৰীত ফিল দ্য এণ্ট্ৰিজ ইন দ্য ব্লেংকছ লেফ্ট অৰ্থাৎ কি কৈছে যে ৰৈ যোৱা খালি স্থানত প্ৰয়োজনীয় তথ্য লিখা এতিয়া চোৱা ইয়াত আমাৰ এটা কৰি দিয়া আছে এইদৰে আমি ইয়াতো কৰিব লাগিব এইখিনি আমাক কৰিয়ে দিয়া আছে আমি জাষ্ট এই দুটা খালী ঠাই লিখিব লাগে এই দুটা খালী ঠাই আমি পূৰাব লাগে এতিয়া ইয়াত কি আছে চোৱা ইয়াত নাম্বাৰ অফ নেম আছে অৰ্থাৎ এই নাম্বাৰটোৰ এই সংখ্যাটোৰ নাম আমি ইয়াত লিখিব লাগে চ' লিখি দিয়া ইয়াত কি আছে ফিফটি ওৱান লাখ প্ৰথমতে হিচাপ কৰি লোৱা ওৱান টেন হাণ্ড্ৰেড থাউজেণ্ড টেন থাউজেণ্ড লাখ টেন লাখ চ' ফিফটি ওৱান লাখ ছেভেণ্টি ছিক্স থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি টু চ' ইয়াক আখৰেৰে লিখিব লাগে

উজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফ'ৰ হাণ্ড্ৰেড থাৰ্টি টু থাৰ্টি টু হৈ গ'ল এতিয়া চোৱা ইয়াত কি আছে ইয়াত আছে এক্সপানশ্যন অৰ্থাৎ এক্সপান কৰিব দিছে ছ' ইয়াত ফাইভ টু কোনটো ঘৰত আছে টেন লাখৰ ঘৰত আছে ছ' ফাইভৰ সৈতে টেন লাখ এটা পূৰণ হ'ব ছ' ফাইভ ইণ্টু টেন লাখ নেক্সট প্লাছ ওৱান টু লাখৰ ঘৰত আছে ছ' ওৱান ইণ্টু ওৱান লাখ হ'ব ইনু ওৱান লেখ প্লাছ ইয়াত ছেভেন টু টেন থাউজেণ্ডৰ ঘৰত আছে ছ' ছেভেন ইনটু টেন থাউজেণ্ড হ'ব নেক্সট হোৱা ছিক্স টু আছে থাউজেণ্ডৰ ঘৰত ছ' প্লাছ ছিক্স ইন্টু ওৱান থাউজেণ্ড হ'ব নেক্সট ফ'ৰ টু হাণ্ড্ৰেডৰ ঘৰত আছে ছ' প্লাছ ফ'ৰ ইন্টু হাণ্ড্ৰেড হ'ব প্লাছ থ্ৰী টু আছে টেনৰ ঘৰত ছ' থ্ৰী ইণ্টু টেন হ'ব প্লাছ টু টু আছে ওৱানৰ ঘৰত টু ইনটু ওৱান হ'ব এতিয়া নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰত প্ৰশ্নত কি কৈছে হোৱাট আৰ দ্য প্লেচ ভেলুজ অফ ছেভেন নাইন এণ্ড জিৰ' ইন দ্য নাম্বাৰ ছেভেন লাখ নাইণ্টি ওৱান থাউজেণ্ড টু হাণ্ড্ৰেড ছেভেন এই সংখ্যাটোত ছেভেন নাইন আৰু জিৰ'ৰ প্লেচ ভেলু অৰ্থাৎ স্থানীয় মান উলিয়াব দিছে এতিয়া লিখা কিনে এনেদরে লিখিবা যে দা প্লেস ভ্যালু অফ 7 ইন সংখ্যাটো লিখিবা ইজ এই সংখ্যাটো 7 অর প্লেস ভ্যালু কি হবো ইয়াত স 7 আমাৰ আমার কোনটো ঘরত আছে 1 10 100 1000 10000 লাখ 7 টু লাখৰ ঘৰত আছে সো 7 টু হবো 7 ইনটু 7 ইনটু 1 লাখ হবো ইনু ওৱান লাখ কৰিলে এইটো হ'ব ছেভেন লাখ চ' ছেভেন লাখ হ'ব ছেভেনৰ প্লেচ ভেলু নেক্সট চোৱা দ্য প্লেচ ভেলু অফ নাইন ইন ছেভেন লাখ নাইনটি ওৱান থাউজেণ্ড টু হাণ্ড্ৰেড ছেভেন ইজ সংখ্যাটোত নাইনৰ প্লেচ ভেলু কি হ'ব নাইনৰ প্লেচ ভেলু হ'ব ইয়াত চোৱা নাইনটো আছে আমাৰ সংখ্যাটোত টেন থাউজেণ্ডৰ ঘৰত ছ' নাইন ইন্টু টেন থাউজেণ্ড হ'ব নাইন ইনটু টেন থাউজেণ্ড নাইন ইনটো টেন থাউজেণ্ড কৰিলে নাইণ্টি থাউজেণ্ড ছ' নাইণ্টি থাউজেণ্ড হৈ যাব নাইনৰ প্লেচ ভেলু নেক্সট দ্য প্লেচ ভেলু অফ জিৰ' সংখ্যাটোত জিৰ'ৰ প্লেচ ভেলু কি হ'ব

থাৰ্টি নাইন এইখিনি লিখি দিলে হৈ যাব নেক্সট চোৱা নাম্বাৰ ছিক্সত ৰাইট দ্য এক্সপেণ্ডেড ফৰ্ম অফ আ থাৰ্টি নাইন লাখ ফৰ্টি থাউজেণ্ড আ ফ'ৰ হাণ্ড্ৰেড ফৰ্টি ফ'ৰ সংখ্যাটো এক্সপাণ্ড কৰিব দিছে ইয়াত চোৱাত থ্ৰী টু আছে টেন লাখৰ ঘৰত ছ' থ্ৰি ইণ্টু থ্ৰী ইন্ন লাখ হ'ব থ্ৰী ইণ্টু টেন লাখ প্লাছ নাইন টু ওৱান লাখৰ ঘৰত আছে নাইন টু লাখৰ ঘৰত আছে চ' নাইন ইন্টু ওৱান লাখ হ'ব প্লাছ ফ'ৰ টু আছে টেন থাউজেণ্ডৰ ঘৰত চ' ফ'ৰ ইন্টু টেন থাউজেণ্ড হ'ব প্লাছ জিৰ' টু আছে থাউজেণ্ডৰ ঘৰত চ' জিৰ' ইনটো থাউজেণ্ড হ'ব প্লাছ ফ'ৰটো আছে হাণ্ড্ৰেডৰ ঘৰত চ' ফ'ৰ ইনটু হাণ্ড্ৰেড হ'ব প্লাছ এই ফ'ৰটো আছে টেনৰ ঘৰত চ' ফ'ৰ ইনটো টেন হ'ব প্লাছ শেষৰ ফ'ৰটো আছে ওৱানৰ ঘৰত চ'ৰ ইনটো হ'ব সংখ্যাটোত এক্সপান্ডেড ফৰ্মা কুৱেশ্যন নাম্বাৰ চেভেনত ৰাইট দ্য প্লেচ ভেলু অফ এইট ছিক্স ছেভেন অফ দ্য নাম্বাৰ এইটি চিক্স লাখ ফৰ্টি চেভেন থাউজেণ্ড নাইন হাণ্ড্ৰেড থ্ৰী এণ্ড ৰাইট ইটছ নাম্বাৰ নেম এই সংখ্যাটোত এইট ছিক্স ছেভেনৰ প্লেচ ভেলু উলিয়াব দিছে আৰু সংখ্যাটোৰ আখৰেৰে লিখিব দিছে সংখ্যাটোৰ নাম লিখিব দিছে এতিয়া চোৱা লিখিখিনি তোমালোকে এনেদৰে লিখিবা যে দ্য প্লেচ ভেল্যু অফ এইট ইন সংখ্যাটো লিখিবা ইজ কি হ'ব আৰ্টৰ প্লেচ ভেল্যু কি হ'ব সংখ্যাটোত চোৱা আৰ্ট টু টেন লাখৰ ঘৰত আছে চ' এইটিন টু টেন লাখ হ'ব এইটিন টু টেন লাখ কৰিলে এইটো এইটি লাখ হ'ব চ' একেবাৰে লিখি দিয়া এইটি লাখ চ' এইটি লাখ হ'ব এইটৰ প্লেচ ভেলুচ ভেলুচ ভেলুন কৰিব লাগিব ছেভেন টু চোৱা ক'ত আছে ছেভেনটো আছে থাউজেনৰ ঘৰত চ' ছেভেন ইনটু ওৱান থাউজেণ্ড কৰিব লাগিব ছেভেন ইনটু ওৱান থাউজেণ্ড কৰিলে ছেভেন থাউজেণ্ড হ'ব চ'ভে ছেভেন থাউজেণ্ড হৈ যাব ছেভেনৰ প্লেচ ভেলিউ আকৌ আমাক কি কৈছে যে ৰাইট নাম্বাৰ নেম সংখ্য দিছে চ' লিখাখিনি তোমালোকে এনেদৰে লিখিবা দ্য নেম অফ দ্য নাম্বাৰ এইটি চিক্স লাখ ফৰ্টি চেভেন থাউজেণ্ড নাইন হাণ্ড্ৰেড থ্ৰি ইজ এইখিনি আখৰে লিখি দিবা এইটি চিক্স লাখ

4 ইন্টু ওয়ান লাখ হব প্লাস 0 কত আছে 0 আছে টেন থাউজেন্ড ঘর সিরো ইন্টু টেন থাউজেন্ড হব প্লাস নাইন টু থাউজেন্ড ঘর আছে সাইন ইন্টু 1000 থাউজেন্ড হব 7 তো আছে হান্ড্রেড ঘর হব প্লাস এই সেভেন টু আছে টেনের ঘর শেভেন ইনটু টেন হব প্লাস শেখ সেভেন টু আছে ওয়ানের ঘর শেভেন ইনটু ওয়ান হব এইখানে হব সংখ্যাটোর এক্সপাণ্ডেড ফর্ম